Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত অসমত যি দুটা পৰ্যায়ত গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ এক্সামিনেশ্বন অনুষ্ঠিত হৈ গ'ল যোৱা 21 আগষ্টত অনুষ্ঠিত হৈছে গ্ৰেড 4 ৰ এক্সামিনেশ্বন আৰু মানে 28 আগষ্টত অনুষ্ঠিত হৈ গৈছে গ্ৰেড 3 ৰ এক্সামিনেশ্বন আৰু 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ড্ৰাইভাৰ এক্সামিনেশ্বন যেটো আছে Assam TET Recruitment Commissioner Falopa অনুষ্ঠিত করা এই এক্সামর রেজাল্ট সম্বন্ধে আজি এটি ভাল খবর এটি ভিডিওর জৰিয়তে জানাম আৰু লগতে যি সকল পৰীক্ষার্থী আছে তেখেতসকলৰ বাবে এটি ভাল খবর তো বন্ধুসকল ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা এই দুটা পৰ্যায়ৰ এক্সাম তথা তৃতীয় পৰ্যায়ৰ এক্সাম অনুষ্ঠিত হ'ব লগা আছে এই সন্দৰ্ভত আপোনালোকে যি সকলে যিখিনি পৰীক্ষাৰ মাসুল দি আপোনালোকে এক্সামিনেশ্বনত বহিছিলে বা আবেদন কৰিছিলে তেখেতসকলৰ বাবে ভাল খবৰটো হ'ল যে মানে অতি সোনকালে খুব কম সময়ৰ ভিতৰত মাত্ৰ এটা মাহৰ ভিতৰতে এক্সামৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ব বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জানিব দিছে তো বন্ধুসকল নিশ্চয়কৈ এয়া এটা ভাল খবৰ কাৰণ ইয়াৰ আগতে আপোনালোকে যিখিনি এক্সামত বহিছিলে বা যিমানবোৰ এক্সাম অসমত অনুষ্ঠিত হৈ গৈছে প্ৰতিটো এক্সামৰ ৰিজাল্টৰ ক্ষেত্ৰত আপোনালোকে দেখা পাইছে যে বহুত দীঘলীয়া এটা প্ৰচেছ বা বহুত দীঘলীয়া এটা সময় লাগি যায় কিন্তু অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কোৱা মতে খুব কম সময়ৰ ভিতৰত এটা মাহৰ ভিতৰতে এক্সামৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু খুব শ্বৰ্ট টাইমৰ ভিতৰতে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ব তো এইখিনিতে আন এটি গুৰুত্বপূৰ্ণ কথা হ'ল যে যিসকল প্ৰাৰ্থীয়ে এইটো পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰিব তেখেতসকলৰ বাবে পইচাখিনি ৰিফাণ্ড কৰাৰ এটা চিষ্টেম কৰিব মানে আপোনালোকে যিটো একাউণ্ট নম্বৰেৰে পে' কৰিছিলে আপোনালোকৰ এক্সাম ফি তো প্ৰতিজন কেণ্ডিডেটকে ৰিটাৰ্ণ কৰা হ'ব যদি আপুনি পৰীক্ষাত উত্তীৰ্ণ নহয় যদি পৰীক্ষাত উত্তীৰ্ণ হয় তেতিয়াহ'লে আপোনাৰ এক্সামৰ যিটো ফি সেইটো আপুনি ৰিফাণ্ড নাপাব আৰু যদি আপোনাৰ এক্সামত ভাল নহয় তেনেহ'লে আপুনি মানে আপোনাৰ ৰিফাণ্ড পাই যাব তো যিটো একাউণ্টৰ জৰিয়তে আপোনালোকে মানে আবেদন কৰিছিলে তো সেই এক মানে সেই একাউণ্টতে আপোনাৰ পইচাখিনি ৰিফাণ্ড কৰা হ'ব তো বন্ধুসকল স্বচ্ছ আৰু মানে সুস্থ পৰিৱেশত এই অসমত যি অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম অনুষ্ঠিত হৈ গ'ল তো সেই এক্সামৰ অতি সোনকালে আপোনালোকে ফলাফল পাব আৰু এইখিনি কথাই আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব